নগাঁৱৰ বৰকলা পালেংতলীৰ পৰা বিয়া হৈ হাৰিয়ানাৰ বাসিন্দা হোৱা শীলা দেৱীৰ কাণ্ড। ৰূপেশ্বৰ নাথ নামৰ এজন লোকে বিবাহসূত্ৰে হাৰিয়ানাৰ বাসিন্দা হোৱা শীলা দেৱীৰ জৰিয়তে হাৰিয়ানাৰ মনমোহন কুমাৰ নামৰ এজনৰ লগত বিয়া দিয়াৰ প্ৰলোভন দেখুৱাই সেই অঞ্চলত কিশোৰী যুৱতী বিচাৰি চলাচ কৰিছিল। কইনাৰ ঘৰত ধন দি হ'লেও বিয়া কৰাব হাৰিয়ানাৰ মনমোহন কুমাৰে। সেই উদ্দেশ্যে হাৰিয়ানাৰ মনমোহন কুমাৰ আৰু বিজয় কুমাৰে শীলা দেৱীৰ মাকৰ ঘৰত বাহৰ পাতিছিল, কিন্তু কইনা হলে বিচাৰি নাপালে। হঠাৎ দেওবাৰে নিশা তেওঁলোকৰ লগত এগৰাকী কিশোৰী দেখি স্থানীয় ৰাইজৰ সন্দেহ উপজে। কিশোৰীগৰাকী কামপুৰ কচুৱা লুটুমাৰীৰ হাঁহিৰাম পাটৰৰ সৈতে পালেংতলীলৈ আহিছিল। তেওঁলোকৰ কথাৰ মাজত অমিল দেখি স্থানীয় ৰাইজৰ সন্দেহ উপজাত বেবেজীয়া আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে বহিৰাজ্যৰ পৰা অসমৰ জোঁৱাই হ'বলৈ অহা মনমোহন কুমাৰ, বিজয় কুমাৰ, শীলা দেৱী আৰু লুটুমাৰীৰ হাঁহিৰাম পাটৰক আটক কৰি লৈ যায়। উল্লেখ্য যে 60,000-70,000 টকাৰ বিনিময়ত বহিৰাজ্যলৈ এনেদৰে কিশোৰী যুৱতী সৰবৰাহ কৰে বুলি স্থানীয় ৰাইজে জানিবলৈ দিছে। দেখুৱাৰ পিছতে সিহঁতে ক'ৰবাত পতৰি খোৱা নাই নেকি টকা পইচাৰ কাৰণতে ইঘৰত ধনী ধনী মানুহৰ ঘৰত দেখুৱাই পেলাই লাষ্টত গৈ পেলাই এটা আছে আৰু জীয়া দিলে, দি পেলাই মোৰ ছোৱালীজনী খবৰ খাতি নলয়। মোৰ অলপ সন্দেহ আহি গ'ল, সিহঁতে যেতিয়া মোক গাড়ী ভাড়া দিলে তেতিয়া মোৰ সন্দেহ আহি গ'ল। মই বোলো সিহঁতে কিবা পইচা পাতি লৈছে নেকি। তাৰপিছত মই ঘূৰি পৰা গ'লোঁ, গৈ পেলাই সুধিলোঁগৈ, সোধোতে কৈছে বোলে মোৰ আমাৰ ঘৰৰ পৰা 60,000 টকা লৈ গৈছে। আৰু 60,000 টকা লৈ গৈছে ইয়াত আহি পেলাই মই বহুদিন সিহঁতৰ লগতে গালি পকালা ধেৰ কৰি কিবি কৰিছোঁ। সিদিনাখন মোৰ ঘৰত গ'ল, গৈ পেলাই সিহঁতে শপত খালে বোলে মই টকা খোৱা নাই, মোৰ দুটা বাচ্চা কচম বা সেইটো মোৰ ল'ৰা, বোলে সেইবিলাক দুটা ল'ৰা ছোৱালী আছে বুলি ক'লে। কৈ পেলাই আকৌ সেই ল'ৰাটোৰ কাৰণে ছোৱালী খুজিবলৈ কাৰণে এই তেখেতৰ ঘৰত ৰাস্তাত আহোঁতে তেখেতক সুধিছে বোলে আপোনাৰ ছোৱালীজনী বিয়া দিব নেকি, হেৰি কৰিব নেকি। এই তেখেতে তেওঁলোকৰ এটা নাম হ'ল, এটা নাম হ'ল বিজয় আৰু এওঁৰ নাম এটা শীলা, এওঁক শীলা বুলি পেলাই তাত জানে ছোৱালীজনী, তাত শীলা বুলিহে তেওঁক চিনি পায়। এনেই বাকী ইয়াত কি নাম আছে তেওঁক নাজানো মই। তেনেকৈ কৰি পেলাই সেইখানে মোক ঘূৰাই পকাই লৈ পেলাই তেওঁলোকে লাষ্টত গৈ পেলাই পইচা খুজি আনিছে, আৰু পইচা খুজি লৈ পেলাই 60,000 টকা তেওঁলোকে লৈ লৈছে। আজি যিজনী ছোৱালী লৈ আহিছে তেওঁলোকে এটা ব্যৱসায়ী ধনতে আহিছে, তেওঁলোকে গম পালোঁ তেওঁলোকে ব্যৱসায়ীয়ে হয়। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্টছ, AWN 24 নিউজ।